নিজে তুমি যেখানে প্রভু সকলোকে আশীর্বাদ কৰিলে একমাত্ৰ মহান ঈশ্বৰ হয় প্ৰভু, আৰু সেয়েহে প্ৰভু যিমান প্ৰভু আৰু তেনেকৈ প্ৰভু তোমাৰ চৰণ চাপিছে প্ৰভু, আৰু আমাৰ বিশ্বাস প্ৰভু তুমি এই প্ৰতিজনকে তুমি এই সময়ত আশীৰ্বাদ কৰিছা প্ৰভু, কিয়নো তুমি মহান ঈশ্বৰ হয় প্ৰভু। হয় প্ৰভু, এই সময়ত তোমাৰ ওচৰত নিবেদন জনাইছোঁ প্ৰভু, আজি তুমি তেওঁক আশীৰ্বাদ কৰিছা প্ৰভু, আৰু যি তোমাৰ প্ৰভুৱে যি গধুৰ দায়িত্ব প্ৰভু তুমি তেওঁক অৰ্পণ কৰিছা প্ৰভু, তাক যেন তেওঁ তোমাৰ ইচ্ছাৰ দৰে প্ৰভু চলাই নিব পাৰা, সেই সকলো মেয়েৰবিলাকে যে তোমাৰ মাত শুনি তোমাৰ পাছত চলিব প্ৰভু, এনে মন তুমি তুমি আটাইকে জ্ঞান দিবা প্ৰজ্ঞা দিবা প্ৰভু, আৰু তুমি সকলোকে তোমাৰ হাতেৰে তুমি চলাই নিব প্ৰভু, যেনে মণ্ডলী তোমাৰ পৰিচৰ্যা কৰা মণ্ডলীচৰ্যাকাৰী এই জগতত আছে প্ৰভু। হয় প্ৰভু, তুমি যিদৰে তোমাৰ প্ৰিয় পুত্ৰৰ যোগেদি প্ৰভু যেতিয়া আমি তোমাক জনা নাছিলোঁ প্ৰভু, তুমি এই প্ৰতিজন প্ৰভু তোমাৰ লগত প্ৰভু চিনাকি কৰাই দিলা প্ৰভু। হয় প্ৰভু, আৰু আমাৰ বিশ্বাস তুমি আমাক এই সময়লৈকে সহায় কৰিছা প্ৰভু, আৰু তাৰ কাৰণে তোমাক ধন্যবাদ জনাইছোঁ প্ৰভু। হয় প্ৰভু, এনেই এক সুন্দৰ মন দিবা, সুন্দৰ স্বাস্থ্য দিবা, বিশেষকৈ আশীৰ্বাদ কৰিবা প্ৰভু, এই ক'লে যেন প্ৰভু যেন বিশ্বাসে আৰু ধাৰ্মিক কৰে যেন মানুহবিলাকে যেন প্ৰভু ন্যায় কৰক প্ৰভু, নিবেদন তোমাৰ ওচৰত জনাইছোঁ। মই নিবেদন জনাইছোঁ প্ৰভু, যিসকলে তোমাৰ পৰিচয় জানিছে প্ৰভু তুমি আটাইৰে সহায় হোৱা আৰু তেওঁবিলাকক চলাই নিবা প্ৰভু, বিশেষকৈ এই মই নিবেদন জনাই ক'ত যাব লাগিব।
ইলেকশন অর্থাৎ মানৱ জাতিৰ ত্ৰাণকৰ্তা প্ৰভু খ্ৰীষ্ট পৃথিৱীলৈ অহা 2020 বছৰত আমি ভৰি দিছোঁ কোভিডৰ প্ৰকোপৰ মাজত সমগ্ৰ বিশ্ববাসীৰ লগতে অসমবাসীয়েও বৰদিনৰ আয়োজন কৰিছে উত্তৰ পূৰ্বাঞ্চলৰ প্ৰথম বাপ্তিষ্ট মণ্ডলী কেন্দ্ৰীয় বাপ্তিষ্ট মণ্ডলী শিৱসাগৰেও এই বৰদিন আদৰাৰ কাৰণে ঈশ্বৰে আমাৰ মাজলৈ ত্ৰাণকৰ্তা হিচাপে অহা দিনটোক আমি স্মৰণ কৰিছোঁ কৃতজ্ঞতা দিবৰ কাৰণে আমি বৰদিনৰ আয়োজন কৰিছোঁ আমি এই বৰদিনৰ পুৱা বেলা এই আমি সমগ্ৰ অসমবাসীলৈ আমাৰ মণ্ডলীৰ তৰফৰ পৰা প্ৰভু শ্ৰীকৃষ্ণৰ জন্মদিনৰ শুভেচ্ছা জ্ঞাপন কৰিছোঁ আমি আশা ৰাখিম এই জন্মদিনে আমাৰ মাজলৈ কঢ়িয়াই আনক শান্তি আৰু আনন্দ ঈশ্বৰে আটাইকে অনুগ্ৰহ পৰিপূৰ্ণ কৰি ৰাখক ধন্যবাদ।